সো আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোক যিবিলাক ষ্টুডেণ্টে 2023 অৰ্থাৎ 2023 বৰ্ষত আছাম CEE ফৰ ইঞ্জিনিয়াৰিঙৰ এণ্ট্ৰেঞ্চ এক্সামিনেশ্যনত প্ৰিপেয়াৰ হৈছে, যোৱাকালিৰ পৰা তোমালোকৰ কাউঞ্চেলিঙৰ যিটো প্ৰচেছ আছে প্ৰচেছটো ষ্টাৰ্ট হৈ গৈছে। চ' আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে কিছুমান কমন মিষ্টেক কৰা যাৰ ফলত তোমালোকে পাছত গৈ ছিট নোপোৱা, সেই কমন মিষ্টেকখিনি তোমালোকে কেনেকুৱা ধৰণে এভইড কৰিব লাগিব, কি কি ভুল কৰিব নালাগিব গোটেইখিনি কম। চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা যাতে তোমালোকক মই যিখিনি বস্তু ক'বলৈ বা বুজাবলৈ ট্ৰাই কৰোঁ এইখিনি ভালদৰে বুজি পোৱা। ইয়াতে মই মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চো তোমালোকৰ লগত শ্বেয়াৰ কৰিম যাতে তোমালোকে কিছুমান সৰু সুৰা মিষ্টেক নকৰা বা ভুল নকৰা, যাতে তোমালোকে আহিবলগীয়া যিটো ইঞ্জিনিয়াৰিঙৰ জাৰ্ণি আছে সেই জাৰ্ণিটোত প্ৰব্লেম ফেচ নকৰা। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাবা। ভিডিঅ'টো আৰম্ভণি কৰাৰ আগতে অনাগত দিনবোৰত ইঞ্জিনিয়াৰিং কোৰ্চৰ লগত জড়িত আপডেটবোৰ জৰিয়তে টাইম টু টাইম পাবলৈ বুলি মন আছে, ডেফিনেটলি তোমালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল বটনটো অলপ ছেট কৰি ৰাখিবা যাতে আহিবলগীয়া দিনৰ খা খবৰবোৰ টাইম টু টাইম পাই থাকা। এইখিনিতে তোমালোকক এটা সৰু ইনফৰ্মেশ্যন দি দিওঁ, যিবিলাক ছিৰিয়াছ ষ্টুডেণ্টে ভিডিঅ'টো বৰ্তমানলৈ চাই আছা, তোমালোকক যদি 2023 এটা ছিট লাগে ষ্টেট গভৰ্ণমেণ্ট ইঞ্জিনিয়াৰিং কলেজত, দেন তোমালোকে ভালদৰে কাউন্সেলিং কৰিবা। তোমালোকে তোমাৰ ৰেংকৰ অনুযায়ী 50 নম্বৰ পায়ো কিছুমান ষ্টুডেণ্টে বৰ্তমান সময়ত ষ্টেট গভৰ্ণমেণ্ট ইঞ্জিনিয়াৰিং কলেজত পঢ়ি আছে, কিন্তু তেওঁলোকে কাউন্সেলিং ভালদৰে কৰিছে। প্ৰিফাৰেঞ্চ দিয়াৰ অৰ্থ এইটোৱে যে প্ৰিফাৰেঞ্চ তুমি তোমাৰ মাৰ্কৰ বেচিছত দিব লাগিব। এনেকুৱা নহয় যে তুমি 50 নম্বৰ পাই যদি AEC দিয়া সেইটো পচিবলৈ নহয়। চ' ৰেংক অনুযায়ী দি দিবা। যদিহে তোমালোকক এট দ্য টাইম অফ কাউন্সিলিং, এট দ্য টাইম অফ এডমিশ্যন আমাৰ টীমৰ ফালৰ পৰা পাৰ্চনেলি হেল্প লাগে, দেন তোমালোকে আমাৰ এই ছাবস্ক্ৰিপশ্যন বেটছ জইন কৰিব পাৰা। ছাবস্ক্ৰিপশ্যন বেটছৰ ভিতৰত তোমালোকে আমাৰ টীমৰ ফালৰ পৰা এট দ্য টাইম অফ কাউন্সিলিং, তুমি তোমাৰ ৰেংকৰ অনুযায়ী কেনেকুৱা ধৰণে কাউন্সিলিং কৰিব লাগিব, ক'ত প্ৰিফাৰেঞ্চ দিব লাগিব, কি কৰিব লাগিব গোটেইখিনি কোৱা হ'ব। লগতে তোমালোকৰ এডমিশ্যন পোৱাৰ সময়ত, যেতিয়া এডমিশ্যন ল'বা, সেই এডমিশ্যন লোৱাৰ সময়ত তুমি যোনখন কলেজত এডমিশ্যন পোৱা সেইখন কলেজত গৈ আমাৰ টীমে পাৰ্চনেলি তোমাক হেল্প কৰিব, হোষ্টেল পোৱাৰ হেল্প কৰিব বা বিভিন্ন ধৰণে। তাৰপিছত আমাৰ প্ৰিমিয়াম হোৱাটছএপ গ্ৰুপতো তোমালোকক এড কৰি দিয়া যাব, যিটো গ্ৰুপত অনাগত দিনবোৰৰ প্ৰত্যেকখন কলেজৰ এডমিশ্যন ৰিলেটেড নটিছবিলাক পাই থাকিবা, টাইম টু টাইম স্কলাৰশ্বিপৰ আপডেট পাই থাকিবা, লগতে অল ছেমিষ্টাৰ, অল ব্ৰাঞ্চেছ, প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ, লগতে ফুল নোটছ পাই যাবা। প্ৰাইজ অনলি 199 ৰুপিজ হয়। এইখিনি প্ৰাইজ একো নহয়। যিবিলাকে ছিৰিয়াছ হয়, ছাবস্ক্ৰিপশ্যন ল'বলৈ মন আছে, এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত কণ্টেক্ট নাম্বাৰ পাই যাবা, ডিছপ্লেত শ্ব' হৈ থাকিব কণ্টেক্ট নাম্বাৰ, চিম্পলি কণ্টেক্ট নাম্বাৰত কণ্টেক্ট কৰিব পাৰা বা এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত লিংক পাই যাবা। লিংকত ক্লিক কৰাৰ পিছত বা কণ্টেক্ট নাম্বাৰত কণ্টেক্ট কৰি তোমালোকে হোৱাটছএপৰ জৰিয়তে ল'ব পাৰা। হোৱাটছএপত গৈ ক'লে যে মই ছাবস্ক্ৰিপশ্যন ল'ব বিচাৰোঁ CEE বাবে, প্লিজ এক্সপ্লেইন পে'মেণ্ট প্ৰচেছ। এনেকুৱা ধৰণে কোৱাৰ পিছত আমাৰ টীমৰ ফালৰ পৰা ৰিপ্লাই কৰিব, যেতিয়া ৰিপ্লাই কৰিব তোমালোকে তাৰ পিছতে ছাবস্ক্ৰিপশ্যন লৈ ল'ব পাৰা। লিংক ইন দ্য ডিছক্ৰিপশ্যন বক্স জইন নাও। প্ৰাইচ খুবেই কম, অনলি 199 ৰুপিজ হয়। চ' এতিয়া তোমালোকক কৈ দিওঁ যে তোমালোকে কি কি ভুল কৰা, সেইখিনি ভুল তোমালোকে কেনেকুৱা ধৰণে এভইড কৰিব পাৰা। চ' তোমালোকে বহুতে কি ভুল কৰা, বহুতে মেক্সিমাম ষ্টুডেণ্টে কিছুমান ফল্ছ ডিটেইলছ দি দিয়া বা কিছুমান ভুল ইনফৰ্মেশ্যন দি দিয়া, যাৰ ফলত তোমালোকে ইঞ্জিনিয়াৰিঙৰ জাৰ্ণিটোত পাছত গৈ ভাবিব লগা হয়। ফৰ এক্সাম্পল, তোমালোকে কিছুমান বস্তু, কিছুমান ষ্টুডেণ্টৰ PRC নাথাকে। চ' PRC নাথাকিলে তোমালোকে নাই বুলি দি দিবা। বহুতৰ কেনেকুৱা হয় যে PRC আছে বা PRCত এপ্লাই কৰিছে বা কাষ্ট চাৰ্টিফিকেটৰ বাবে এপ্লাই কৰিছে, কিন্তু চাৰ্টিফিকেটখন বৰ্তমানলৈ অহা নাই। চ' তোমালোকে কি কৰিবা, ৰিচিপ্টখন দি নিদিবা। বহুতে কি কৰে, ৰিচিপ্টখন দি দিয়ে। তোমালোকে ৰিচিপ্ট দিব নালাগে, তোমালোকৰ বাবে এখন এনেক্সাৰ আছে। চ' এনেক্সাৰখন তোমালোকে আপলোড কৰিব পাৰিবা। এনেক্সাৰৰ ওপৰত যদি ডিটেইলি ভিডিঅ' লাগে যে কেনেকুৱা ধৰণে ফিল কৰিব লাগে, কি কৰিব লাগে, এনেক্সাৰখন ক'ত পায়, ক'ত গৈ জমা দিব লাগে, কেনেকুৱা ধৰণে আপলোড কৰিব লাগে, সেইটো টপিকৰ ওপৰত মই এটা ভিডিঅ' বনাই দিম, জাষ্ট কমেণ্ট কৰিবা। চ' তোমালোকে ৰিচিপ্ট আপলোড নকৰিবা। বহুতে কি কৰে, চাৰ্টিফিকেটখন ওলোৱা নাই। ফৰ এক্সাম্পল, মই ধৰা CEE দিছোঁ। চ' CEE দিলে মোৰ OBC NCL হয়। মই এনেই জেনেৰেল কাষ্টৰ পৰা বিলং কৰোঁ, তোমালোকক বুজাৰ বাবে OBC NCL বুলি মই কৈছোঁ। চ' মই OBC NCLৰ যিখন চাৰ্টিফিকেট আছে সেইখন মোৰ ওচৰত নাই। চ' নাথাকিলে মই যিখন ৰিচিপ্ট আছে এপ্লাই কৰা ৰিচিপ্ট, সেই ৰিচিপ্টখন নিদিওঁ, এনেক্সাৰখন আপলোড কৰি দিম ভালদৰে ফিল কৰি। চ' কিন্তু তোমালোকে OBC NCLখন পাছত ছাবমিট কৰিব লাগিব। ইয়াৰ অৰ্থ এইটো নহয় যে তুমি OBC NCLখন ছাবমিট নকৰিলে হ'ব, ছাবমিট কৰিব লাগিব, কিন্তু 15 বা 20 দিন পিছত কৰিলে হ'ব, তেতিয়ালৈ চাৰ্টিফিকেটখন আহি যাব। চ' তোমালোকে ৰিচিপ্ট নিদিবা, এনেক্সাৰখন দি দিবা, এইটো ভুল নকৰিবা। বহুতে এইটো ভুল কৰে। চ' তোমালোকক সেই বিষয়ে কৈ দিলোঁ। ইয়াৰ পিছত তোমালোকে নেক্সট এটা বহুতে মিষ্টেক কৰা যে কাউন্সেলিং কৰা কিন্তু ফিজ পে'মেণ্ট নকৰা, এইটো ভুল নকৰিবা। কাউন্সেলিং কৰিছা, 800 ৰুপিজ ফিজটো পে'মেণ্ট কৰিব লাগিব। যদিহে 800 ৰুপিজ ফিজটো পে'মেণ্ট নকৰা, কিন্তু তোমালোকে পাছত কাউন্সেলিঙত পাৰ্টিচিপেট কৰিব নোৱাৰিবা। কাউন্সেলিঙত ছাবমিট বটনটো ক্লিক কৰি ফৰ্মখন ছাবমিট কৰিলে নহয়, কাউন্সেলিঙৰ ফিজটো পে'মেণ্ট কৰিব লাগিব। বহুতে ছাবমিট কৰি থৈ দিয়ে, ফিজটো পে'মেণ্ট নকৰে। চ' পাছত ক'ব যে মই অৰ্থাৎ ছিট নাপালোঁ। চ' এনেকুৱা নহয় যে তোমালোকে ফিজটো পে'মেণ্ট নকৰিলে ছিট পাবা, সেইটো পচিবলে নহয়। চ' সেইকাৰণে তোমালোকে কাউন্সেলিঙৰ যদি ফিজ থাকে 800 ৰুপিজ, সেইটো পে'মেণ্ট কৰি দিবা, লগে লগে পে'মেণ্ট কৰিবলৈ ট্ৰাই কৰিবা। আৰু বহুতে নেক্সট এটা ভুল কৰে যে
ৰাতি 12টামান বজাত কাউঞ্চিলিঙৰ ফিজটো পে'মেণ্ট কৰিব। সেইটো কিন্তু কেতিয়াও কৰিব নালাগে। বেংক অ'পেন টাইমত সদায় যিটো পে'মেণ্ট আছে পে'মেণ্টটো কৰিবলৈ ট্ৰাই কৰিব লাগে। এনেকুৱা নহয় যে বেংক ক্লজ টাইমত পে'মেণ্ট নহ'ব, বেংক ক্লজ টাইমতো পে'মেণ্ট হয়, কিন্তু কেতিয়াবা শ্ল' হৈ থাকে ছাৰ বাটটো, যাৰ ফলত পে'মেণ্ট পেজটোলৈ যোৱালৈ তোমালোকৰ বহুত সময় লাগে বা ৰিডাইৰেক্ট কৰি দিয়ে, বা কেতিয়াবা তোমালোকৰ পে'মেণ্টটো বুজি যায়। মানে যিবিলাকে অনলাইন বেংকিং বা নেট বেংকিং কৰি থকা তোমালোকে গম পাবা ইউ পি আইৰ থ্ৰুৰেও পে'মেণ্টটো কেতিয়াবা বুজি যায় মাজতে। চ' সেইটো তোমালোকে নোপোৱা যেতিয়া বেংক অ'পেন টাইম হয়। চ' সেইকাৰণে তোমালোকে সদায় বেংক অ'পেন টাইমত পে'মেণ্টটো কৰিবলৈ ট্ৰাই কৰিবা। বেংক অ'পেন টাইম মানে ধৰি লোৱা ৰাতিপুৱা 10টামানৰ পৰা দুপৰীয়া 3টামান বজালৈ। চ' সেইখিনি টাইমৰ ভিতৰত কৰিবা, দেন তোমালোকে কোনো ইছ্যু ফেচ নকৰা। এইটো মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা কৈছোঁ, চি ডাব্লিউ কাউঞ্চিলিঙৰ ক্ষেত্ৰত নহয়, বেলেগ বেলেগ এক্সামিনেশ্যনৰ ক্ষেত্ৰতো এই প্ৰব্লেমটো আহে। চ' সেইবাবে কৈ দিলোঁ। চ' ইয়াৰে পিছত এটা মেইন যিটো মোৰ হিচাপত ক'ব লগা এই ভিডিঅ'টোৰ মেইন উদ্দেশ্য বুলি ক'লেও ভুল নহয়। চ' বহুতে কি কৰে, কাউঞ্চিলিঙত যিকেইটা প্ৰিফাৰেঞ্চ দিয়ে 6-7টা প্ৰিফাৰেঞ্চ দি দিয়ে, মই অকল চিভিলে ভৰিম, চিভিল ব্ৰাঞ্চে দি থৈ দিম, তেনেকুৱা নহয়। তোমালোকে কাউঞ্চিলিঙত গোটেইকেইটা ব্ৰাঞ্চ দিয়া, যিমান পাৰা সিমান বেছিকৈ ব্ৰাঞ্চ দিয়া। পাছত তোমালোকে ইণ্টাৰ কলেজ ব্ৰাঞ্চ চেঞ্জ কৰিব পাৰা। ফৰ এক্সাম্পল, তুমি যদি BBCত বা BBCত এডমিশ্যনত সময়ত তুমি মেকানিকেল পাইছা, কিন্তু তুমি পাছত ভাবিলা যে মই চিভিল যাম, চিভিললৈ যাব পাৰিবা, কোনো ইছ্যু নাই। কিন্তু তোমালোকে প্ৰিফাৰেঞ্চ এবাৰ যদি ছাবমিট কৰি দিয়া, সেই প্ৰিফাৰেঞ্চৰ অৰ্ডাৰটো চেঞ্জ কৰিব নোৱাৰা। চ' সেইটো তোমালোকে মনত ৰাখিবা। এনেকুৱা নহয় যে তুমি প্ৰিফাৰেঞ্চটো মানে এবাৰ দিলা বাৰবাৰ এডিট কৰি থাকিব পাৰিবা, তেনেকুৱা ছিষ্টেম নহয়। এবাৰ যি দিবা সেই প্ৰিফাৰেঞ্চ মতে দিব পাৰিবা, বা সেই প্ৰিফাৰেঞ্চ মতে ছিট পাবা। চ' সেইকাৰণে প্ৰিফাৰেঞ্চ কমকৈ নিদিবা, যিমান পাৰা সিমান বেছিকৈ প্ৰিফাৰেঞ্চ দিয়া, যিমান পাৰা সিমান ভালকৈ প্ৰিফাৰেঞ্চ দিয়া। এনেকুৱা নহয় যে যধে মধে প্ৰিফাৰেঞ্চ দি দিছা, ভালকৈ দিয়া, কমকৈ দিয়া। আই হোপ তোমালোকে বহুখিনি বস্তু গম পালা। যদি আমাৰ যিটো ছাবস্ক্ৰিপশ্যন আছে, ছাবস্ক্ৰিপশ্যন ল'বলৈ ইচ্ছা কৰা দেন ল'ব পাৰা। ছাবস্ক্ৰিপশ্যন ল'লে আমাৰ টীমৰ ফালৰ পৰা পাৰ্চনেলি ছাপৰ্ট পাবা, যেতিয়া এডমিশ্যন পাবা তেতিয়া তেওঁলোকে হেল্প কৰিব। আৰু 199 ৰুপিছত ইমানখিনি দিয়াটো পচিবল নহয়, বাট তোমালোকৰ বাবে আমি পচিবল কৰিবলৈ ট্ৰাই কৰিছোঁ। চ' সেইখিনি আৰু যিবিলাক চিৰিয়াছ ল'ব পৰা লিংক এটা ডিছক্ৰিপশ্যন বক্স জনাওঁ। আজিলৈ মানে কাৰোবাৰ কিবা ডাউট থাকিলে কমেণ্ট কৰি সুধিবা, তোমালোকৰ কমেণ্টৰ উত্তৰ দিবলৈ বা ৰিপ্লাই কৰিবলৈ মই যিমানখিনি পাৰোঁ সিমানখিনি চেষ্টা কৰিম। আজিলৈ মানে জয়।